ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত হ'ব বৃহত্তৰ লক্ষীপথাৰ পঞ্চায়ত। আগন্তুক কম দিনৰ ভিতৰতে বৃহত্তৰ লক্ষীপথাৰ এলেকা ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত হ'ব। কেৱল চৰকাৰৰ আনুষ্ঠানিক ঘোষণা কৰিবলৈ বাকী আছে। এই কথা আজি ৰাইজৰ আগত ৰাজহুৱা ঘোষণা কৰিলে ডিগবৈ বিধানসভা সমষ্টিৰ বিধায়ক সুৰেণ ফুকনে। বৃহত্তৰ লক্ষীপথাৰ জ্যেষ্ঠ নাগৰিক সন্থাৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত লক্ষীপথাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত এখন ৰাজহুৱা সভাত সমস্যা জৰ্জৰিত লক্ষীপথাৰৰ সহস্ৰাধিক জনতা উপস্থিত থাকি ডিগবৈৰ বিধায়ক সুৰেণ ফুকনক বিপুল আদৰণি জনায়। তিনিচুকীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত লক্ষীপথৰ অন্তৰ্গত পঞ্চায়তকেইখন সমষ্টি পুনৰ নিৰ্ধাৰণ কমিটীয়ে ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত কৰিবলৈ প্ৰস্তুতি কৰিছে, কেৱল আনুষ্ঠানিকত ঘোষণা কৰিবলৈহে বাকী আছে। উল্লেখ যে বৃহত্তৰ লক্ষীপথৰ বনগয়া ৰাইজৰ এক পুৰণি আৰু প্ৰবল দাবী আছিল লক্ষীপথক ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্ভুক্ত কৰিবলৈ। শীঘ্ৰে অন্তৰ্গত হ'ব লক্ষীপথৰ ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত। এই লৈ লক্ষীপথাৰবাসী আজি উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। নিৰ্ধাৰণত ইতিমধ্যে ডিগবৈ সমষ্টিটোত 4খন পঞ্চায়ত অন্তৰ্ভুক্ত হৈছে। আনুষ্ঠানিকভাৱে এতিয়া ঘোষণা কৰা নাই। লক্ষীপথাৰ, লাংকাচি, টেঙাপানী, কাছমাৰী আৰু বিশেষকৈ লক্ষীপথাৰ এখন ডিগবৈ সমষ্টি একেবাৰে ওচৰত। ইয়াৰ ছাত্ৰ ছাত্ৰীসকলে তাতে ডিগবৈতে শিক্ষা গ্ৰহণ কৰে, খানাও ডিগবৈয়ে কৰে আৰু প্ৰায় সংখ্যক চাকৰিয়াল ডিগবৈ, একেবাৰে ওচৰৰ টিঙাই যায়, ডিগবৈ যায়। আৰু তেওঁলোকৰ এটাই দাবী আছিল আগৰ পৰাই, লক্ষীপথাৰ গাঁও পঞ্চায়তটো এতিয়াই নহয় প্ৰায় আজি 10-15 বছৰ আগৰ পৰাই তেওঁলোকে দাবী কৰি আহিছিল যে তেওঁলোকে আমাৰ ডিগবৈ সমষ্টিৰ অন্তৰ্ভুক্ত হ'ব লাগে। 2016 চনত মই বিধায়ক নিৰ্বাচিত হোৱাৰ পাছতো প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেতলৈ গৈছিলে আৰু মোকো আবেদন কৰিছিলে। আচলতে এইটো মোৰ এক্তিয়াৰৰ ভিতৰত নপৰে, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভিতৰতো এক্তিয়াৰত নপৰে, কাৰণ সেইটো ভাৰত চৰকাৰৰ ওপৰত তেওঁলোকে ৰুই দিবলগীয়া হ'ল আৰু ভাৰত চৰকাৰৰ ইতিমধ্যেই সমষ্টি পুনৰ নিৰ্ধাৰণত 4খন পঞ্চায়তে অন্তৰ্ভুক্ত হৈছিল। আলোচনা ঘোষণা কৰা নহয়, এইটো বাৰম্বাৰে কৈছোঁ। আৰু তেখেতসকলে আচলতে উৎফুল্লিত, যথেষ্ট উৎফুল্লিত। তেখেতসকলে বাৰম্বাৰ কৈছে যে আপুনি ইয়ালৈ আহিব লাগে, ৰাইজে অকণমান মৰম যাচিব বিচাৰিছে। আৰু এই গাঁও পঞ্চায়তখনত, লোকুটা গাঁও পঞ্চায়তখন মই এতিয়া নহয় কম বাল্যকালৰ পৰা মই আহিছোঁ। আৰু বিশেষকৈ আমাৰ ইয়াৰ সভাপতি ললিত গগৈ ডাঙৰীয়া আছে, আমাৰ পঞ্চায়ত সভাপতি আছে, আমাৰ জ্যেষ্ঠ নাগৰিকসকল আছে, আমাৰ সভাপতি আছে, সকলোৱে মানে ইয়াৰ যুৱ সমাজ আছে, জনপ্ৰতিনিধিসকল আছে, সকলোৱে আজি তেওঁলোকে একগোট হৈ এটা বিশেষ মানে এটা আদৰণি কাৰ্যসূচী লৈছিলে। আৰু ময়ো আহিছোঁ, আচলতে এটা অনানুষ্ঠানিক আনুষ্ঠানিক নহয়, ভাল পাইছে, হোৱাটো হ'বগৈ, কিন্তু ভাল পাইছে তেওঁলোকে। আচলতে ইয়াত ভিতৰুৱাই এটা সম্পূৰ্ণ অৰণ্যৰ মাজত থকা এখন পঞ্চায়ত আৰু এইটো ৰেভিনিউ ভিলেজো নাই ইয়াতে। ইয়াত 8টা ৱাৰ্ড আছে, ৰেভিনিউ ভিলেজ নাই আৰু চৰকাৰৰ পৰা বিভিন্ন আঁচনিৰ পৰা প্ৰায় বঞ্চিত হ'বলগীয়া হৈছে। সেইটো মই তেখেতক অন্তৰ্ভুক্ত হ'ব বিচাৰিছোঁ আৰু মোৰ কথা দিছোঁ যে অহা দিনবিলাকত নিশ্চয় ডিগবৈ যদি আমাৰ সমষ্টিৰ অন্তৰ্ভুক্ত হৈ গৈছে হোৱাৰ পাছত নিশ্চয় ইয়াৰ যিখিনি ডেভেলপমেণ্টৰ কাম নিশ্চয় ত্বৰান্বিত আমি কৰিবলৈ চেষ্টা কৰিম। আৰু আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে ইতিমধ্যেই অসমৰ 126টা সমষ্টিত সমগ্ৰ সমৰ্থন কৰিছে। গতিকে এই চিগতে মই লক্ষীপতিবাসী ৰাইজক মই মাঘ বিহুৰ শুভেচ্ছা জনাইছোঁ, তেখেতক মই ধন্যবাদ জনাইছোঁ।